অসমৰ ৰাজ্যপাল গোলাপ চান্দ কাটাৰিয়াই চৰকাৰীভাৱে তেওঁৰ ৰাজ্যপাল ভৱনৰ পৰা ঘোষণা কৰিছে যে অহা বিছ জুনত তেওঁ অসমত ৰয়েল গ্ল'বেল স্কুলত নিজে নেতৃত্ব লৈ পশ্চিমবংগৰ প্ৰতিষ্ঠা দিৱস পালন কৰিব এইটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু গৰিহণাযোগ্যৰ কথা সেইকাৰণে অসম সন্মিলিত মহাসংঘই ইয়াক তীৱভাৱে নিন্দা কৰিছোঁ অসাংবিধানিক আৰু অনৈতিক কাৰ্য কাৰণ তেওঁ অসমৰ ৰাজ্যপাল হৈ পশ্চিমবংগৰ প্ৰতিষ্ঠা দিৱস অসমত পতাৰ কোনো আচলতে বৈধতা নাই কোনো যুক্তি নাই আৰু তেওঁ অসমৰ ৰাজ্যপাল হৈ তেওঁ পশ্চিমবংগৰ ৰাজ্যপালৰ দৰে ব্যৱহাৰ কৰাৰ কথাটোহে ইয়াত প্ৰতীয়মান হৈছে অত্যন্ত দুৰ্ভাগ্যজনক কথা যে প্ৰায় দুশ বছৰ ধৰি বঙালীসকলে অসমক অন্তৰ্ভুক্ত কৰি পূৰ্ববংগ বৰ্তমান বাংলাদেশ পশ্চিমবংগ ত্ৰিপুৰা কাছাৰ আৰু অসম এই সকলোকে সামৰি বৃহত্তৰ বাংলা গঠনৰ কাৰণে দুশ বছৰ ধৰি ষড়যন্ত্ৰ চলাই আছে এই ষড়যন্ত্ৰৰেই অন্যতম ই এক ব্যৱস্থা বুলি আমি অসম সন্মিলিত মহাসংঘই সন্দেহ কৰো কাৰণ এই তথাকথিত নাগৰিকত্ব সংশোধনী আইনৰ নামত হিন্দু বিদেশীক নাগৰিকত্ব দিবৰ কাৰণে অসমতো বিভিন্ন পৰ্যায়ত কাম কৰি আছে বিজেপি নেতৃতাধীন অসম চৰকাৰে গতিকে বাসকলক সন্তুষ্ট কৰি আৰু বাঙালীসকলক পৃষ্ঠপোষকতা কৰিছে অসমৰে এই আছাম ৰাজনৈতিক নেতাই আৰু তথাকথিত কিছুমান জাতীয় দল সংগঠন যিবোৰে এসত্তৰ চনলৈকে অবৈধ বাঙালীভাষী হিন্দু মুছলমান বিদেশীক ৰাখিব খোজে গতিকে সেইসকলৰ ষড়যন্ত্ৰৰ কাৰণে আৰু সেইসকলৰ যি সহযোগিতা বিদেশীৰ পক্ষৰ প্ৰতি তাৰ কাৰণেই ৰাজ্যপাল ডাঙৰীয়াই উৎসাহিত হৈছে আৰু দুখ সাহস কৰিছে যে অসমত পশ্চিমবংগৰ এই প্ৰতিষ্ঠা দিৱস বিছ জুনত পাতিবৰ কাৰণে ই অত্যন্ত গৰিহণাৰ যোগ্য অত্যন্ত দুৰ্ভাগ্যজনক কথা আৰু আমি এইটোত অসম সন্মিলিত মহাসংঘই তীৱ গৰিহণা দিছো আৰু শীঘ্ৰেই এই কাৰ্যসূচী বাতিল কৰিবৰ কাৰণে আমি দাবী জনাইছো কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যু তিথিত সমগ্ৰ অসমতে বিষ্ণু ৰভা দিৱস হিচাপে পালন হয় বিছ জুনত আৰু সেই বিশ জুনৰ পবিত্ৰ দিনটোতে এনেকুৱা এটা অসম বিৰোধী কাৰ্য কৰি অসমত এটা বিষবাস্প বিয়পাই দিবৰ কাৰণে ষড়যন্ত্ৰ কৰিছে বুলি আমি ধাৰণা কৰিছো সেইকাৰণে অসম সন্মিলিত মহাসংঘই ইয়াক তীৱভাৱে নিন্দা কৰিছো আৰু এনে দুষ্কাৰ্য বন্ধ কৰিবৰ কাৰণে আমি দাবী জনাইছো